হেই গাইজ, কি খবৰ? সবৰ আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিছোঁ। আজিও আমি কেইটামান প্ৰাইভেট জব আপোনালোকক দেখাম, যোনটো আপোনালোকে ফিজ নিদিয়াকৈ বা কনচালটেঞ্চিৰ ওচৰত নোযোৱাকৈ এপ্লাই কৰিব পাৰিব। চ' প্ৰথম চাকৰিটো আহিছে আপোনাৰ কাচ এণ্ড কাৰ বিউটি চেলুনৰ পৰা। ইয়াত এটা চেলুন মেনেজাৰ লাগিব, মেনেজাৰ এটা লাগিব। চেলাৰী হ'ব 10,000 per month। আপোনালোকৰ ভেকেঞ্চিটো হ'ব গুৱাহাটী এয়াৰপৰ্টৰ ওচৰত। এটা এড্ৰেছ দিয়া আছে মিলন নগৰ গুৱাহাটী এয়াৰপৰ্টৰ ওচৰত NH 37। আপোনালোকে যদি কিবা ডাউট আছে এইটো ফোন নম্বৰত ফোন কৰি সুধিব পাৰে, আৰু ৰিজিউমখন এইটো ইমেইলত পঠাই দিব লাগিব। আমি আহোঁ নেক্সট ভেকেঞ্চিলৈ। নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ মৰ্ডাৰ্ণহাট শ্ব'ৰুমৰ পৰা। এটা শ্বপিং আৰু ৰিটেইল শ্ব'ৰুম হয় মৰ্ডাৰ্ণহাট। আৰু আপোনালোকৰ চেলাৰী হ'ব 10,000 per month পৰা হ'ব। আৰু আপোনালোকৰ যদি ইণ্টাৰেষ্টেড, আপোনালোকে এইটো এড্ৰেছত যাই পেলাই সুধি ল'ব পাৰে, বা ৰিজিউমখন এইটো এড্ৰেছত যায় দিব লাগিব, বা ইমেইলতো দিব পাৰে। আৰু কিবা যদি ডাউট আছে এইটো ফোন নম্বৰত ফোন কৰি আপোনালোকে সুধিব পাৰে। এতিয়া দুটা ভেকেঞ্চি আছে, চেলছৰ ভেকেঞ্চি আৰু মাৰ্কেটিং ডাইৰেক্টৰ। আমি নেক্সট ভেকেঞ্চিলৈ আহোঁ। নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ আসাম ভিজুৱেল পৰ্টেল। এটা ভিডিঅ'গ্ৰাফাৰ লাগিব আৰু এডিটৰ লাগিব, আৰু চেলাৰী হ'ব 10,000 to 20,000। আপোনালোকৰ ইয়াতে মেল আৰু ফিমেল দুটাৰ কাৰণে হয়। আপোনালোকৰ পষ্টিং হ'ব বেলতলা বশিষ্টপুৰৰ। আৰু কিবা যদি ডাউট আছে এইটো ফোন নম্বৰত ফোন কৰি ডিটেইলছ সুধি ল'ব পাৰে, বা এইটো ইমেইলত ৰিজিউমখন পঠাই দিব পাৰে। তে আমি নেক্সট ভেকেঞ্চিলৈ আহোঁ। নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ প্ৰাগ একাডেমি গুৱাহাটী। এইটো এটা কোচিং চেণ্টাৰ, আৰু কোচিং চেণ্টাৰৰ কাৰণে আপোনালোকৰ ৰিচিপশ্যনিষ্ট এটা লাগিব, গ্ৰেজুৱেশ্যন হ'ব লাগিব, কোৱালিফিকেশ্যন আৰু কম্পিউটাৰ স্কিল হ'ব লাগিব। তাৰপিছত আহিব টিচাৰ, মানে ফেকাল্টি মেম্বাৰ লাগিব। আপোনালোকৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু বি এড থাকিব লাগিব। আৰু আপোনালোকে যদি ইণ্টাৰেষ্টেড এইটো ইমেইলত চিভিখন পঠাই দিব পাৰে, বা কিবা যদি ডাউট আছে দুটা ফোন নম্বৰ দিয়া আছে, এই দুটা ফোন নম্বৰ ফোন কৰি সুধি ল'ব পাৰে। চ' ফ্ৰেণ্ড, এতিয়া নেক্সট ভেকেঞ্চিলৈ আহিছোঁ। নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ USTM মেঘালয়ৰ পৰা। এইটো দুটা চাইণ্টিফিক অফিচাৰ লাগিব। আপোনালোকে গোটেই ডিটেইলছ পঢ়ি চাব পাৰে। এটা ছিনিয়ৰ চাইণ্টিফিক অফিচাৰ আৰু এটা চাইণ্টিফিক অফিচাৰ লাগিব। আৰু ৰিমিউনাৰেশ্যন আপোনালোকৰ ইণ্টাৰভিউৰ পিছত জনোৱা হ'ব গোটেই ডিটেইলছ। তাৰপিছত আপোনালোকে গোটেইখিনি পঢ়ি চাব। আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া, মানে কোৱালিফিকেশ্যন, MSc MTech গোটেইখিনি দিয়া আছে, আপোনালোকে পঢ়ি চাব। এক্সপিৰিয়েঞ্চো লাগিব 2 বছৰৰ পৰা 5 বছৰ হ'লে। আপোনালোকে যদি ইণ্টাৰেষ্টেড আপোনালোকে এইটো ইমেইলত পঢ়াই দিব পাৰে 10 তাৰিখৰ আগত। এতিয়া আমি নেক্সট ভেকেঞ্চিলৈ আহোঁ। এতিয়া আহিছে আপোনালোকৰ চি ইন্সপেক্টৰ ফেক্টৰিজ অসমৰ পৰা। এইটো এটা গুৱাহাটীৰ কাৰণে ভেকেঞ্চি আছে, চকীদাৰ এটা ভেকেঞ্চি আছে। এতিয়া আপোনালোকে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব, HSLC পাছ হ'ব লাগিব, আৰু আপোনালোকৰ চেলাৰী হ'ব 12,000 to 37,000। আৰু আপোনালোকে যদি ইণ্টাৰেষ্টেড আপোনালোকৰ ৰিজিউমখন আপোনালোকে যাই পেলাই দিব লাগিব, দুটা কপিজ অফ চাৰ্টিফিকেট, এই গোটেইখিনি দিব লাগিব বস্তুখিনি। আৰু আপোনালোকৰ এখন ফৰ্ম দিব লাগিব, ডিক্লেৰেশ্যন ফৰ্ম, যোনটো এইটো ৱেবছাইটত আপোনালোকে পাই যাব। আপোনাৰ গোটেই ডিটেইলছ পঢ়ি যাব এইখিনি। চ' আপোনালোকে 15 নৱেম্বৰ আগত এইটো এড্ৰেছত আপোনালোকৰ পঠাই দিব লাগিব আপোনালোকৰ ৰিজিউমখন। চ' আজিলৈ মানে ভিডিঅ' চাই যদি ভাল লাগে ভিডিঅ' লাইক কৰিব, আৰু এনেকুৱা ভাল ভাল ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ডাউট আছে কমেণ্ট ছেকশ্যনত জনাব। তেতিয়াহ'লে বাই বাই, যোৱা অসম।